ধৰ্মৰ উদ্ধতে মানৱতা এয়া আকৌ প্ৰমাণিত হ'ল। প্ৰমাণিত হ'ল ধৰ্মীয় সমন্বয় আৰু ভাতৃত্ববোধ। কৰোণা আক্ৰান্ত এগৰাকী মুছলমান ৰোগীক জীৱনৰ অন্তিম মুহূৰ্তত কালিমা শুনালে এগৰাকী হিন্দু চিকিৎসকে। কেৰালাৰ চিকিৎসকগৰাকীৰ এই কাৰ্যক প্ৰশংসা কৰিছে সকলোৱে। দেশৰ বৌদ্ধিক সমাজত আজি চৰ্চিত হৈছে এই প্ৰসংগ। কোভিড অতিমাৰীৰ এই জটিল সন্ধিক্ষণত মাজে মাজে এনে কিছু বাতৰি পোহৰলৈ আহিছে যি বাতৰিয়ে খন্তেকৰ বাবে হ'লেও মনত প্ৰশান্তি প্ৰদান কৰে। সম্প্ৰতি কেৰালাৰ পৰা এনে ঘটনা পোহৰলৈ আহিছে যিটোৱে দাঙি ধৰিছে সাম্প্ৰদায়িক সম্প্ৰীতিৰ এক উজ্জ্বল নিদৰ্শন। উল্লেখযোগ্য যে যোৱা 17 মে'ত কেৰালাৰ পাল্লাক্কাড় জিলাৰ ছাভেনা হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত ভৰ্তি হৈছিল কোভিড আক্ৰান্ত এগৰাকী মুছলমান মহিলা। এই চিকিৎসালয়খনৰ দায়িত্বত আছিল ডক্টৰ ৰেখা কৃষ্ণা। তেখেতে উক্ত মুছলমান মহিলাগৰাকীৰ চিকিৎসাৰ দায়িত্ব লৈছিল। ৰোগীগৰাকীৰ অৱস্থা ক্ৰমাৎ বেয়া হোৱাত পিছলৈ ICU-ত ভৰ্তি কৰা হয় যদিও ৰোগীজনৰ অৱস্থা অতি শোচনীয় হৈ পৰে। এনে অৱস্থাত ৰোগীক সুস্থ কৰি তোলাটো কেতিয়াও সম্ভৱ নহয়। পৰিয়ালক উক্ত বিষয়ত অৱগত কৰা হৈছিল যদিও কৰোণা আক্ৰান্ত হোৱাৰ বাবে পৰিয়ালৰ কোনো কাষত নাছিল। এদিন ৰোগীৰ স্বাস্থ্যৰ অৱস্থা অত্যাধিক জটিল হৈ পৰে। ৰোগীয়ে ঠিকমতে উশাহ নিশাহ ল'ব নোৱাৰা হ'ল। শৰীৰৰ বেছিভাগ অংগই নিৰ্থৰ হৈ পৰিল। ৰোগীৰ জীৱনৰ শেষ মুহূৰ্তৰ কথা উপলব্ধি কৰি ডক্টৰ ৰেখা কৃষ্ণাই এই ৰোগীৰ কাণৰ ওচৰত গৈ লাহে লাহে কলিমা পঢ়িব ধৰিলে। ডাক্তৰ ৰেখাই দেখিলে কলিমা শুনাৰ লগে লগে ৰোগীয়ে এক গভীৰ উশাহ লয় আৰু ঠিক পিছতেই তেখেতৰ মৃত্যু হয়। চিকিৎসকগৰাকীয়ে উল্লেখ কৰি কয় যে যিহেতু মই ডুবাইত ডাঙৰ দীঘল হৈছোঁ সেয়ে মই ইছলাম ধৰ্মৰ নীতি নিয়ম কিছু হ'লেও জানো। সেয়ে মই মৃত্যুমুখী ৰোগীজনক জীৱনৰ অন্তিম মুহূৰ্তত কলিমা পঢ়ি শুনাওঁ। ইছলামিক বিশ্বাস অনুসৰি মৃত্যুৰ সময়ত কলিমা শুনি শুনি মৃত্যু হোৱাটো সৌভাগ্যৰ কথা। সেয়ে মুছলমানসকলক জীৱনৰ অন্তিম ক্ষণত লা ইল্লাহা ইল্লাল্লাহু মুহাম্মাদেই ৰাসূলুল্লাহ পঢ়ি শুনোৱা হয় যাক কলিমা বুলি কোৱা হয়। ধৰ্মীয় বিশ্বাস অনুসৰি মৃত্যুৰ সময়ত কলিমা শুনি শুনি মৃত্যুবৰণ কৰাটো সৌভাগ্যৰ কথা। কৰোণাৰ এই দ্বিতীয়টো ঢৌ বিপৰ্যস্ত সমগ্ৰ দেশ। সংক্ৰামক এই ৰোগৰ পৰা বাচি থাকিবলৈ আঁতৰি থাকিবলগীয়া হৈছে আক্ৰান্তসকলৰ পৰা, আঁতৰি থাকিবলগীয়া হৈছে নিজৰ আপোনজনৰ পৰা, এনে অন্যৰ লগত মানিবলগীয়া হৈছে সামাজিক দূৰত্ব। জীৱনৰ অন্তিম মুহূৰ্তত শেষবাৰৰ বাবে দেখাৰ সুযোগ পৰ্যন্ত হোৱা নাই পৰিয়ালৰ আপোন মানুহসকলৰ লগত। এনে পৰিস্থিতিত চিকিৎসকেই ৰোগীৰ শেষ ভৰসা। সেয়ে এজন মুছলমান ৰোগীৰ জীৱনৰ শেষ মুহূৰ্তত ধৰ্মৰ ভেদাভেদ পাহৰি এজন হিন্দু হৈ কলিমা শুনোৱা কাৰ্যক আজি সকলোৱে একমুখে প্ৰশংসা কৰিছে।